পুনৰ নগাঁও আৰক্ষীৰ জালত কোষাগাৰ প্ৰাধিকৰণৰ গাণনিক। বুধবাৰে আৰক্ষীৰ পৰা উৎকোচ লৈ নগাঁও জিলা কোষাগাৰ প্ৰাধিকৰণৰ খুচবু হৰলালকা নামৰ এগৰাকী নিম্নবৰ্গৰ সহায়িকা গ্ৰেপ্তাৰ হোৱাৰ পিছতেই আজি পুনৰ সঞ্জীৱ মিশ্ৰ নামৰ নগাঁও কোষাগাৰ প্ৰাধিকৰণৰ গাণনিকগৰাকীকো গ্ৰেপ্তাৰ কৰে নগাঁও আৰক্ষীয়ে। নগাঁও আৰক্ষীয়ে খুচবু হৰলালকাৰ স্বীকাৰোক্তিৰ ভিত্তিত সঞ্জীৱ মিশ্ৰ নামৰ গাণনিকগৰাকীক গ্ৰেপ্তাৰ কৰে। ইতিমধ্যে দুয়োকে লৈ নগাঁও আৰক্ষীৰ এটা দলে গুৱাহাটীলৈ ৰাওনা হৈছে। ইফালে নগাঁও কোষাগাৰত চলি থকা দুৰ্নীতি সন্দৰ্ভত অজ্ঞতা প্ৰকাশ কৰা জিলা কোষাগাৰ বিষয়া দেৱাশীষ সেনগুপ্তই বিষয়াগৰাকীৰ মতে নগাঁও জিলা কোষাগাৰ প্ৰাধিকৰণৰ কাৰ্যালয় দুৰ্নীতিমুক্ত আৰু সম্পূৰ্ণ নিকা বুলি আমাক জানিবলৈ দিয়ে। হয়, যোৱাকালি তেজৰ অফিচৰ পৰা খুচবু হৰলালকা নামৰ মানুহ এগৰাকী তেখেতে পইচা ওলোৱাৰ অভিযোগত আমি তেখেতক এৰেষ্ট কৰা হৈছিলে আৰু তেখেতক সোধ পোছ কৰাত জানিব পাৰোঁ যে অকলে তেখেতে অকলে অফিচত সেইটো কাম নকৰে আৰু তেখেতে এজন তেখেতৰ সেই একে অফিচৰে এজন একাউণ্টেণ্ট, তেখেতৰ নাম সঞ্জীৱ মিশ্ৰ, তেখেতে এই কামবোৰত একেলগে মিলি পেলাই এনেকুৱা ধৰণৰ অবৈধভাৱে পইচা সংগ্ৰহ কৰা কথাটো আমি পোহৰলৈ আহে। গতিকে সেই ভিত্তিত তেখেতক সঞ্জীৱ মিশ্ৰক আমি মাতি পঠাওঁ, আহি তেখেতক সোধা পোছা কৰাত এই সংক্ৰান্তত আমি প্ৰমাণ পত্ৰ পোৱা তেখেতক আজি এৰেষ্ট কৰা হয় আৰু কোৰ্টত সেইখিনি প্ৰডিউচ কৰিলে। তেখেতৰ ঘৰৰ ইটাচালি এলেকাত তেখেতে থাকে, তেখেতক মাতি অহা হৈছিলে, তেখেতে ৰাতি আহিলে, অহাত আজি তেখেতক সোধা পোছা কৰি তেখেতক প্ৰমাণ পোৱাত তেখেতক আজি ইয়াতে নগাঁৱৰ পৰা সুনীত কুমাৰ বৰাৰ সহযোগত সুৰজ কুমাৰ বৰাৰ ৰিপৰ্ট, নিউজ ডে আসাম।